ডিগবৈ পানীখোৱা গাঁও পঞ্চায়তৰ অন্তৰ্গত সমূহ আত্মসহায়ক গোটৰ আজি উদ্যোগত দেখা গৈছে নাই নিৰ্যাতন বন্ধ কৰক, নিচাযুক্ত দ্ৰব্য, বাল্য বিবাহ আৰু শিশু শ্ৰমিকৰ বিৰুদ্ধে এক বিশাল প্ৰতিবাদী ৰেলী যিটো বাহিৰ কৰিছে। দেখা গৈছে সকলো নাৰী এনেদৰে দলে বলে ওলাই আহিছে, তেওঁলোকে এনেদৰে সমগ্ৰ পানীখোৱা গাঁও পঞ্চায়তৰ অন্তৰ্গত বাটপথসমূহ অতিক্ৰম কৰি এনেদৰে তেওঁলোকে প্ৰতিবাদত নামিছে। আৰু তেওঁলোকৰ দাবী যিটো নাৰী নিৰ্যাতন বন্ধ কৰা, বাল্য বিবাহ বন্ধ কৰা, শিশু শ্ৰমিকৰ বিৰুদ্ধে লগতে নাৰী যিজন নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে তেওঁলোকে এনেদৰে যিটো প্ৰতিবাদত নামিছে। আৰু তেওঁলোকৰ দাবী যে এই যি অঞ্চল, এই অঞ্চলত যিসকল উঠি অহা যুৱ প্ৰজন্ম, যিসকল লোক, এই লোকসকল যিহেতু বৰ্তমানে নিচাত আসক্ত হৈ বহুতো যুৱক যিহেতু মৃত্যুমুখত পৰিছে, আৰু যিহেতু আজি দেখা গৈছে যে আৰক্ষী প্ৰশাসনে তেওঁলোকৰ তৎপৰতাত এই ধৰণৰ নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে বহু ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, কিন্তু যিসকল নাৰী, এই নাৰীসকলে যিহেতু নিজে ওলাই আহিছে, তেওঁলোকৰ দাবী যে এনেদৰে তেওঁলোকে যিহেতু প্ৰতিবাদত নামিব আৰু সেই প্ৰতিবাদৰ পাছত এখন বিশাল প্ৰতিবাদী সভা আহ্বান কৰিব আৰু আমাৰ মাজত আছে সেই নাৰীসকল আমি তেওঁলোকৰ মাজত যাবলৈ চেষ্টা কৰিম। কি ক'ব বাইদেউ, আপোনালোকে প্ৰতিবাদত নামিছে? হয়, নমস্কাৰ, মই সমন্বয় গ্ৰাম্য সংগঠনৰ সভানেত্ৰী শ্ৰীমতী লনু বৰগোহাঁই, আৰু আজি আমাৰ হাবজান উন্নয়ন খণ্ডৰ অন্তৰ্গত চাৰিটা ভি অ' মিলি পেলাই আমাৰ পানীখোৱা পঞ্চায়তত এটা আমাৰ সজাগতা ৰেলী আমাৰ হৈছে। তাকে আমি সকলো মহিলা কাম বনেৰি ওলাই আহি এই সজাগতা ৰেলীত আমি ভাগ লৈছোঁ। আৰু আমাৰ বিষয়টো হ'ল আজি মাদক দ্ৰব্য নিবাৰণ আৰু বাল্য বিবাহ ৰোধ কৰা, আৰু অনেকখিনি আমাৰ যিখিনি নিচা নিচামুক্ত আমাৰ দ্ৰব্য আছে সকলোখিনি আমি নিবাৰণ কৰিবৰ কাৰণে আমি এই বিশাল পদযাত্ৰা আমি কৰিছোঁ। ধন্যবাদ। যিটো দেখা গৈছে যে প্ৰতিবাদী যি ৰেলী, এই ৰেলী তেওঁলোকে যিটো বহুত দাবী কৰিছে, যিটো নিচাযুক্ত দ্ৰব্য বন্ধ কৰাৰ দাবী কৰিছে, কি ক'ব আপুনি, কি ক'ব আজি আপোনালোকে প্ৰতিবাদী ৰেলী ওলাইছে যিটো নিচাযুক্ত দ্ৰব্য, বাল্য বিবাহ, নাৰী নিৰ্যাতন, লগতে শিশু শ্ৰমিকৰ বিৰুদ্ধে আপোনালোকে ওলাই আহিছে, কি ক'ব? হয়, আমি এইখিনি ৰোধ কৰিবলৈ আমি মহিলাসকলে ওলাই আহিছোঁ। বিশেষকৈ গাঁওবোৰত অতিপাত মানে চৰি গৈছে, যিমানে আমি সজাগতামূলক সিমানে মানে বেছিহে হোৱা যেন পাইছোঁ। সেইটো কাৰণে আমি আজি যি ৰেলী উলিয়াইছোঁ, যদি আমি এইটো ইয়াতে যদি হেৰি নহয় মানে নামানে তাহাঁতি আমি প্ৰশাসনৰ ব্যৱস্থা ল'ম বুলি আমি আজি সভাখনত কোৱা হ'ব। নিশ্চয়, যিহেতু এই যি প্ৰতিবাদী ৰেলী, এই ৰেলীৰ পাছতে যিহেতু বিশাল এক প্ৰতিবাদী সভা আহ্বান কৰাইছে এই নাৰীসকলে, আৰু বিশেষকৈ দেখা গৈছে যিটো ডিগবৈ আৰক্ষী প্ৰশাসনে সমগ্ৰ ডিগবৈ অঞ্চলটো যিহেতু নিচাযুক্ত দ্ৰব্য নিবাৰণৰ ক্ষেত্ৰত যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছে, কিন্তু তাৰ মাজত দেখা গৈছে উঠি অহা নৱপ্ৰজন্মই যিটো অধিক মাত্ৰা বৃদ্ধি পাইছে নিচাজাতীয় সামগ্ৰী ডিগবৈ অঞ্চলটোত, যাৰ বাবে এতিয়া ডিগবৈ এনেদৰে মহিলাসকল ওলাই আহিছে, দলে বোলে ওলাই আহিছে ৰাজপথলৈ। তেওঁলোকে বিশাল প্ৰতিবাদী এক ৰেলী বাহিৰ কৰিছে আৰু ৰেলীৰ যোগেদি তেওঁলোকে দাবী জনাইছে যে এই নিচাযুক্ত যি দ্ৰব্য, নাৰী নিৰ্যাতন, বাল্য বিবাহ আৰু শিশু শ্ৰমিকৰ বিৰুদ্ধে যে অতি সোনকালে ইয়াৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে আৰু এই যি নিচাযুক্ত দ্ৰব্য সম্পূৰ্ণভাৱে বন্ধ হ'ব লাগে।